গতিকে এতিয়া সিঙ্গল নহয় মানে নহয় মিঙ্গল হয় এতিয়া আমি জানিম তেওঁৰ বিষয়ে যাৰ লগত হল তাৰ মানে কি খবৰ ভালে আছে নিশ্চয় সকলো ৱেলকাম টু স্পেচিয়েলি স্পেচিয়েল এপিছড এগেইন আৰু আজি মোৰ লগত আছে আপোনালোকৰ বহু ৰিকুৱেষ্টেড এগৰাকী গেষ্ট এয়া হৈছে উপাসনা প্ৰিয়ম উপাসনা ৱেলকাম দুটি মনৰ জোনাকৰ কষ্টৰী আপোনালোকে বহু দিনৰ পৰা ৰিকুৱেষ্ট কৰি আছিলে আৰু আজি প্ৰথমটো এপিছড মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ কষ্টৰীৰ যিটো লাভ ষ্টৰী দেখিছিলে দুটি মনৰ জোনাকত কিন্তু ৰিয়েল লাইফত কষ্টৰী লাভ ষ্টৰী কি হয়নে নহয় চ' প্ৰথমতে আমি শুনিম যে ফাৰ্ষ্ট লাভ কেতিয়া হৈছিলে ফাৰ্ষ্ট লাভ কটনত অহাৰ বহু পিছত হৈছিলে কটনত অহা মানে তোমাৰ ডিগ্ৰী সময়ত ডিগ্ৰী টাইমত আচ্ছা মানুহে কয় ফাৰ্ষ্ট লাভ হৈছিলে স্কুলত আমাৰ কষ্টৰী মানে উপাসনা কৈছে ডিগ্ৰীত তাৰমানে কিয় ইমান দেৰিকৈ স্কুলততো নাজানিছিলোঁ একো হায়াৰ ছেকেণ্ডেৰী স্কুলত মানে নাজানো একো লাভ ভাল পোৱা বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড কি আছিলে একো নাজানো গতিকে তেনেকৈয়ে গ'ল সময়খিনি তেতিয়া কটনত আহি লাহে লাহে গম পালোঁ মানে বেলেগকো দেখিলোঁ গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড ৰিলেশ্যনশ্বিপ এইবিলাক নতুন নতুন শব্দ জানিলোঁ তাৰপিছত লাহে লাহে এনেকৈ আহিলোঁ আৰু আহিলা লাহে লাহে আহিলে তাৰপিছত এইটো লাইনত আহিলে তাৰমানে আৰু এতিয়া বহুতে ভাবিব পাৰে বোধহয় মিছা কৈছে নেকি ইমান ডাঙৰ হোৱাৰ পিছত হয়নে কোনোবাই কিন্তু সঁচা কৈছে কাৰণ তাই মোৰ অৰিজিনেল ঘৰৰ ওচৰৰে হয় আমি ন ত' তাইক মই সৰুৰ পৰা জানো আৰু বহুত চিধা চাধা চিম্পুল আছিলে ত' সঁচাকৈ তাইৰ কিজানি সেই সময়তে হৈছে ত' মই তেনেকৈ ভাবোঁ বাকী এতিয়া আমি জানিম তেওঁৰ বিষয়ে যাৰ লগত হ'ল তাৰমানে এতিয়া আছেনে আছে হাৰ্ট ব্ৰেক হ'ল নিশ্চয় বহুতৰে যিসকলে কৈ আছিলে ইমান দিনে এবাৰ যদি বা ক্ৰাছ এনেকুৱা তেনেকুৱা বহুতে কয় আচলতে কমেণ্টত আমাক তোমাৰো নিশ্চয় মেছেজ আহে বহুতৰে ক্ৰাছ বুলি হয় মেছেজ আহে ইনষ্টাগ্ৰাম বা ফেচবুকত কমেণ্টছ আহে ত' হাৰ্ট ব্ৰেক হ'ব তথাপিও আমি সুধিম গতিকে এতিয়া ছিংগল নহয় মানে নহয় মিংগল হয় সেই কটনত যে হ'ল প্ৰেম সেইটোৱে চলিছে মানে তেওঁৱে হয় দেখি আছে শুনিছে তেওঁৱে হয় মানে কোনো বেলেগ আৰু নাই ফাৰ্ষ্ট প্ৰেম ফাৰ্ষ্ট লাভে চলি আছে ডিগ্ৰী টাইমত অঁ ত' ফাৰ্ষ্ট লাভে মানুহৰ ফাৰ্ষ্ট লাভটো নাথাকে বুলি কয় কাৰণ সৰুতে হয় আৰু উপাসনাৰ ডাঙৰ হোৱাত হৈছে সেইকাৰণে ভালকৈ চলি আছে নে কি কোৱা গতিকে অলপ তেওঁৰ বিষয়ে জানিব পাৰিম নেকি একদম জনাম মই নেক্সট ভিডিঅ'ত একদম জনাম এতিয়া নাম ক'ব বিচৰা নাই তথাপিও আমি তেওঁৰ বিষয়ে নাজানিলোঁ কেনেকৈ ক'ত লগ পাইছিলা পঢ়ি থাকোঁতে লগ পাইছিলা মানে ফেচবুকতে লগ পাইছিলোঁ একচুৱেলি ফেচবুকত ফেচবুকে লগ পাইছিলোঁ তেওঁ কি ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাইছিলে হয় ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাইছিলে তাৰপিছত কথা বতৰা হ'ল একচেপ্ট কৰিলা তাৰমানে কিমান দিন ফেচবুকত কথা পাতিছিলা তাৰপিছত কেনেকৈ হ'ল ছমাহমানে কথা পাতিছিলোঁ ফেচবুকত প্ৰথম ছমাহ ফেচবুক হোৱাটছএপ অঁ তাতে নাম্বাৰ এক্সচেঞ্জ হ'ল ছমাহ কথা পাতিলা প্ৰপ'জেলটো ছমাহ পিছত দিলে নে তেতিয়াই দিলে পিছত দিছে মানে প্ৰথমে ছমাহ একদম চাই চিন্তি লৈছে ন তুমিও চাই চিন্তি লৈছা তাৰপিছত প্ৰপ'জেল লগালগ ইয়েছ ক'লা নে নে কিমান কিমান টাইম কিমান হ'লেও মানে এতিয়াও মনত নাই ইমান ভালকৈ সময়খিনি ভালেখিনি মাহ লৈছিলোঁ আৰু ভালেখিনি মাহ আৰু ঘৰত জানেনে ঘৰত জানে জানে এতিয়া ৰিলেশ্যনৰ কিমান সময় হ'ল মানে তেতিয়াৰ পৰা একচেপ্ট কৰাৰ পৰা এতিয়া গৈছিলে তাৰপিছত আকৌ ঠিকে চলিছে ন আৰু তেতিয়াতো তুমি এক্টিং কৰা নাছিলা এতিয়া তুমি তাৰপিছত তুমি কটনৰ পৰা ওলাই তাৰপিছত এক্টিং লাইনতো আহিলা অভিনয় জগতত আহিলা বা এইবোৰ মডেলিং চডেলিং ত' এতিয়া তেওঁ কি কয় তেওঁৰ ৰিয়েকশ্যনটো কেনেকুৱা ছাপৰ্ট কৰে পুৰা ছাপৰ্ট কৰে আৰু মই যি কৰিম বুলি কওঁ মানে ছাপৰ্ট কৰে ত' তেওঁ মানে কিছুমান থাকে যে এই এক্টিং লাইনত এক্ট্ৰেছ হ'ব নালাগে সেইটো নাই তাৰমানে যে এনেকুৱা ৰাতি কাম থাকে কিবা থাকে সেইবোৰ লৈ আপত্তি নাই নিশ্চয় আৰু মই মাক সদায় লগত লৈ ৰাখোঁ মাৰ লগতে থাকে ভয়ৰ কথাও নাই একচুৱেলি ভয়ৰ কথাও নাই বহুত বেছি ডাঙৰো নহয় মই সেইকাৰণে মাক লগত লৈ থাকিলে নিজৰে মানে ভাল আৰু নিজৰ ভাল ছেফটি এটা থাকে আচ্ছা ঠিক আছে ত' এতিয়া তেওঁৰ নামটোতো নক'লাই বাৰু কিন্তু তোমাতকৈ ডাঙৰ নে মানে কটনত যিহেতু থাকোঁতে লগ পোৱা সেইকাৰণে সুধিছোঁ তেওঁ কটনত পঢ়িছিলে তেওঁ ছিনিয়ৰ হ'ব নিশ্চয় তোমাতকৈ অলপ ডাঙৰ হয় ঠিক আছে ত' বাৰু বহুত এই কুৱেশ্যনটোলৈ টাইম আছে তথাপিও সুধিছোঁ বিয়াৰ কথা
এতিয়া একো হোৱা নাই একচুৱেলি একো ভাবিব সময়ো হোৱা নাই বয়সো হোৱা নাই বয়স হোৱা নাই তাই সৰু হয় মোতকৈ সৰু হয় বহুতো সেইকাৰণে বাৰু তথাপিও মই কৈছোঁ সেইকাৰণে বিয়াৰ কথা মানে সময় হোৱা নাই তথাপিও সুধিছোঁ বুলি তো টাইম আছে ন টাইম আছে চব ঠিকে থাকে থাকিলে তেখেতৰ নামটো আমি জনাব পাৰিম নেক্সট ন এতিয়া আহোঁ যে বিয়া আছে বাৰু ঠিক আছে দেৰি আছে কিন্তু সকলো ছোৱালীৰ লাইফত মানে এনেকুৱা থাকে নহয় যদিও তোমাৰ তেওঁই ফাৰ্ষ্ট লাভ আছিলে চলি আছে কিন্তু তাৰ মাজত বহুতো ৰিকুৱেষ্ট আহে প্ৰপ'জেল আহে তেনেকুৱা উপাসনাৰ লাইফত মানে প্ৰপ'জেল দেউতাৰ তাতে হওক বা মাৰ তাত হওক বা তোমাৰ তাতে হওক তেনেকুৱা আহিছে আহিছিলে তেনেকৈ দেউতাৰ তাতো আহিছিলে দেউতাই এনেকৈ কৈ থয় আৰু যেতিয়া আহিছিলে আৰু ডিগ্ৰীত থাকোঁতেও আহিছিলে এবাৰ এনেকৈ এবাৰ বহুত দুবাৰেই আহিছে মাষ্টাৰ ডিগ্ৰীটো আহিছে তেতিয়া কৈ থয় আৰু তাই সৰু আছে আমি ভবাই নাই একচুৱেলি তাই পঢ়ি শুনি লওক তাৰপিছত আমি ভাবিম মানে এই বিষয়ে তেনেকৈ কৈ থয় আৰু বা মোৰ মোৰ তাই ডাইৰেক্ট শ্ব' ডাইৰেক্ট আহে বাৰু মোৰ তাতো আমাৰনো কি আৰু ছিনিয়ৰ বা জুনিয়ৰ কোনোবা এনেকুৱা কয় আৰু সেইটো তেনেকৈ যায় আৰু তেনেকৈ তেনেকৈ যায় কিন্তু এনেকুৱা ইনষ্টাগ্ৰামত হওক বা কটনত হওক লেটাৰ বা এনেকুৱা কনফেশ্যন কিবা আছে নেকি ফানি ইনচিডেণ্ট অঁ তাকে কনফেশ্যন আছিলে বা লেটাৰ লিখিছিলে হোষ্টেলত যেতিয়া আছিলোঁ মই লেটাৰ এখন লিখিছিলে নাজানো কোনে লিখিছিলে এড্ৰেছটো নাছিলে তাৰপিছত হোষ্টেলৰ ঠাকুৰক দি গৈ যায় আৰু তাৰপিছত ডাকযোগে আহিছিলে আচলতে ডাকত আহিছিলে চিঠিখন মোক দিলে পঢ়িলোঁ কিন্তু এড্ৰেছ নাছিলে পঢ়ি পেলাই থৈ দিলোঁ আৰু চিঠিখন কি বুলি লিখিছে মই তোমাক বহুত ভাল পাওঁ এনেকুৱাই লিখিছিলে কিবা একজেক্টলি মনত নাই মোৰ এতিয়াও তাৰপিছত কটনৰ ইউনিভাৰ্চিটি কনফেশ্যন আছিলে তাত মানে কনফেশ্যন লিখিছিলে আৰু খুব কনফেশ্যন আহিছিলে ডিগ্ৰী মাষ্টাৰ ডিগ্ৰী টাইমত কনফেশ্যন আহিছিলে আহি পেলাই নৰ্মেলি আৰু কিবা এনেকুৱা ফানি তাত কিবা কিবি আছিলে মোক চাইকেলত বহাই ল'ব পিছফালে চুলিখিনি উৰি যাব মোৰ বা হেণ্ডছেক কৰিছিলে হেণ্ডছেক কৰি পেলাই কি কৈছিলে সেই হাতখনেৰে 3 ঘণ্টা একো খোৱা নাই হেণ্ডছেক কৰি সেই হাতখন আছিলে আৰু ফানি থিং মই শুনিছোঁ এতিয়া আৰু আমাৰ মানে কটনত এটা মানে নিয়ম থাকে যেতিয়া জুনিয়ৰবিলাক আহিব আৰু ছিনিয়ৰক প্ৰপ'জ কৰিব দিয়ে তেতিয়া মানে খুব প্ৰপ'জ কৰে কোনোবাই ডান্স কৰি কৰি প্ৰপ'জ কৰিব আহে আৰু ফ্ৰেছাৰ্ছৰ দিনাখন সেইবিলাক মেমৰিজ আৰু এতিয়া ৰিকল কৰি পেলাই ভাল লাগে যেতিয়া তোমাক কোনোবাই কৈছে যে মই চাইকেলত বহাই উপাসনাক লৈ যাম চুলি উৰি যাব আমি এনেকৈ প্ৰেম কৰি যাম তাৰপিছত তোমাৰ ৰিয়েকশ্যনটো কেনেকুৱা কি কৈছিলা তুমি ভাবিছোঁ মই খুব ভাবিছোঁ মনে লিখিছিলে এতিয়াও মই মাজে মাজে পঢ়োঁ মানে সেইখন মই বেয়া হাঁহি উঠে মানে সেইটো টাইমলৈকে গুচি যায় একচুৱেলি এই কনফেশ্যনবিলাক পঢ়িলে মানে খুব ভাল লাগে মোৰ আছে মানে এতিয়াও ৰাখি থোৱা মানে ভাল লাগে এইবিলাক যাৰ তাত বেছি প্ৰপ'জেল আহে লগৰবোৰ খুব প্ৰটেক্টিভ হয় এনেকুৱা নিয়ম আছে তো লগৰবোৰে কি কয় বেয়া প্ৰটেক্ট কৰে ডাইৰেক্ট এনচাৰ দিয়ে আৰু উপাসনা নোৱাৰে আহিব ৰিলেশ্যনশ্বিপত ফ্ৰেণ্ড হৈ থাকা নে কি পুৰা পুৰা তো মোৰ লগৰ ছোৱালীবিলাকো মানে পুৰা প্ৰটেক্টিভ আৰু মোক মোক লৈ পেলাই তেনেকুৱা তো এইবাৰ শেষলৈ আহিছোঁ এইটো ৰাউণ্ডৰ শেষৰ প্ৰশ্নটো অভিনয় জগতৰ মানে এক্টিং লাইনত যেতিয়া আহিলা কোনোবা এক্টৰ বা হিৰো এনেকুৱা কোনোবা প্ৰপ'জেল আহিছেনে নাই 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 ভাবি চিন্তি দিছে আহিছে তাৰমানে কিন্তু ইমান আগবঢ়া নাই নেকি অহা নাই বাৰু অহা নাই অহা নাই অহা নাই এতিয়া বাৰু নাহে যিহেতু থকা বুলি গম পালে তথাপিও কিন্তু আজি বহুতৰে হাৰ্ট ব্ৰেক হ'ব চিয়'ৰ মানে ইমানখিনি কথা গম পালে নাম তাই নজনালে তথাপিও আপোনালোকে গম পালে আৰু থেংক ইউ ছ' মাছ ইমানখিনি কথা জনালা লাভ ষ্টৰী আৰু আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে প্লিজ জনাব বহুত বেছি শ্বেয়াৰ কৰিব ভিডিঅ'টো আৰু বহুত বেছি লাইক কৰিব কাৰণ বহুদিনৰ পৰা কৈ আছিলে উপাসনা প্ৰিয়মৰ ইণ্টাৰভিউ লাগে স্পেচিয়েলি লাভ ষ্টৰী লাগে বুলি কৈও আছিলে সেইকাৰণে মই লাভ ষ্টৰী ৰাউণ্ড আনিছোঁ গতিকে আপোনালোকে জনাব নে কি কোৱা আৰু কি কোৱা ভিউৱাৰ্ছ একদম একদম থেংক ইউ ছ' মাছ আপোনালোক সকলোলৈ ভিডিঅ'টো চাব আৰু শ্বেয়াৰ কৰিব আজিলৈ আহোঁ তেন্তে আৰু এপিছ'ড আছে তাইৰ লগত লৈ আহিম নেক্সট এপিছ'ড তেতিয়ালৈ বাই বাই